বসন্তকালৰ লগে লগে গৰমেও ভুমুকি মাৰিছে। প্ৰখৰ ৰ'দৰ তাপত পিয়াহত আমাৰ সকলোৰে অন্ধকণ্ঠ শুকাই যোৱা যেন অনুভৱ হৈছে। হঠাৎ গৰম গৰম ভাৱ অহাৰ লগে লগেই আমাৰ শৰীৰো ভাগৰুৱা ধৰণৰ হৈ পৰিছে। কেৱল পানী খালি যেন পিয়াহ নপলায়, তাৰ বাবে চৰবত, ফলৰ ৰস, চ'দাযুক্ত বিভিন্ন প্ৰকাৰৰ শীতল পানীয়, বিভিন্ন ৰং বিৰঙী আইচক্ৰীম, বৰফৰ প্ৰতি মনবোৰেচোন ঢাপলি মেলিছে। নতুন প্ৰজন্মৰ আসক্তি আকৌ বজাৰৰ নানা প্ৰকাৰৰ শীতল পানীয়ৰ প্ৰতিহে বেছি হৈছে। কিন্তু বজাৰৰ এনেবোৰ শীতল পানীয়ই শৰীৰৰ বাবে লাভদায়ক যেন নহয়। এনে সময়ছোৱাত গ্ৰীষ্মকালত বেলৰ চৰবত অতিকৈ উপকাৰী, কিয়নো গৰমৰ দিনত বেলৰ চৰবতৰ আছে আশ্চৰ্যজনক লাভালাভ। পিছে এই আশ্চৰ্যজনক লাভালাভসমূহনো কি, আজি আমি লাইফষ্টাইলৰ এই খণ্ডটিৰ জৰিয়তে জানো আহক। প্ৰথমতে বেলৰ চৰবতে ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰে। গৰমৰ দিনত যদি বেলৰ চৰবত আমি পান কৰোঁ, তেতিয়াহ'লে ই শৰীৰ ঠাণ্ডা কৰাৰ লগতে ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰি তোলে। বেলৰ ৰসত প্ৰটিন, বিটা কেৰটিন, থিয়ামিন, ৰাইবোফ্লেভিন আৰু ভিটামিন চিৰ দৰে পুষ্টিকৰ উপাদান আছে। দ্বিতীয়তে, বেলৰ চৰবতে তেজ পৰিষ্কাৰ কৰে। তেজ পৰিষ্কাৰ কৰাত বেলৰ ৰস অতিকৈ গুৰুত্বপূৰ্ণ। তেজ পৰিষ্কাৰ কৰাৰ বাবে বহু প্ৰকাৰৰ ঔষধো আছে, যদিও বেলৰ ৰসে প্ৰাকৃতিকভাৱে তেজ পৰীক্ষা কৰাত সহায় কৰে। তৃতীয়তে, ই হৃদৰোগৰ বাবেও উপকাৰী। বেলৰ ৰসৰ লগত এক নিৰ্দিষ্ট পৰিমাণৰ ঘিউ খালে বহুতো উপকাৰ পোৱা যায়। ই হৃদৰোগৰ বাবে অত্যন্ত প্ৰয়োজনীয়। ই হৃদৰোগ আক্ৰমণৰ আশংকাও হ্ৰাস কৰে। চতুৰ্থতে, বেলৰ চৰবত মহিলাসকলৰ বাবে অত্যন্ত লাভজনক। বেলৰ ৰস খোৱাটো মহিলাসকলৰ বাবে অতি উপকাৰী বুলি গণ্য কৰা হয়। দৰাচলতে বেলৰ ৰসে কৰ্কট ৰোগৰ সমস্যাৰ পৰাও সুৰক্ষা দিয়ে। বেলৰ ৰসে মাতৃদুগ্ধ উৎপাদনতো সহায় কৰে। পঞ্চমতে, বেলৰ ৰস খোৱাৰ কিছুমান নীতি নিয়ম আছে। আপুনি পুৱা বা আবেলি খালী পেটত বেলৰ ৰস খাব পাৰে, কিন্তু মনত ৰাখিব যে আপুনি খোৱাৰ লগে লগে বা চাহ কফি খোৱাৰ পিছত বেলৰ ৰস কেতিয়াও খাব নালাগে, কিয়নো এনে কৰাৰ দ্বাৰা আপোনাৰ সুবিধাৰ সলনি অসুবিধাহে হ'ব। গতিকে গৰমৰ দিনসমূহত আপুনি যদি নিজকে সুস্থ কৰি ৰাখিব বিচাৰিছে, তেনেহ'লে বেলৰ ৰসৰো আছে বহু লাভজনক গুণাগুণ।